গম পাইছোঁ যে যোৱাকালি 52 মানুহৰ মৃত্যু হৈছে। গতিকে ডাঙৰ কথা হ'ল যে চৰকাৰে দেশী মদৰো লাইচেঞ্চ দিছে। দেশী মদৰ লাইচেঞ্চ দিয়াৰ পিছত চিলাই মদবোৰ কিনি কি হ'ব? চৰকাৰে কালি ব্যৱস্থা ল'ম বুলি কৈছে, আজিও সাধাৰণ দৰ্শনৰ সীমান্ত বিষয়ত এয়াৰপৰ্টত লগ পাইছোঁ। যিমানখিনি পৰা যায় চিলাই মদ বন্ধ কৰিবলৈ চেষ্টা কৰিব, কিন্তু কথা হৈছে কি মনে মনে বনায় মনে মনে বেছি। ৰাইজ যদি সজাগ নহয় এনেকুৱা চিলাই মদত বেলেগ কথা, কিন্তু চিলাই মদ খাই মৰাটো ইয়াতকৈ দুখজনক কথা আহিব। গতিকে তোমালোকে ঘাটিবোৰ আমাক দেখুৱাই দিয়া, দৰকাৰ পৰিলে আমি এনেকুৱা ডেকা লৈ লৈ গৈ নিজে ঘাটি আমি ভাঙিম। আৰু এই আপোনালোকে গম পাই কথা, আমি বামুণী অঞ্চলত আজি দুবছৰ আগতে আমি যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰিছিলোঁ, ফল পালোঁ সম্পূৰ্ণ পোৱা নাই। গতিকে মই আপোনালোকক অনুৰোধ কৰিছোঁ যাতে প্ৰতিটো ঘাটি আপোনালোকে যাতে দেখুৱাই দিয়ে, আমি এই বিষয়ে আমি সম্পূৰ্ণ ব্যৱস্থা লওঁ।